তেওঁলোকে আহিলে আহি বৰগছত অলপ সময় ৰেষ্ট ল'লে, ৰেষ্ট লৈ চাফাৰী কৰি ওলাই আহিলে, এতিয়া লাঞ্চ কৰিব, আজি ৰাতি থাকিব, কালি এলিফেণ্ট চাফাৰী যদি চব দেহা ঠিকে থাকে কৰিব, কৰি পেলাই এলিফেণ্ট চাফাৰী কৰি কালি গুচি যাব। অনাৰেবল হোম মিনিষ্টাৰ ৱাইফ আৰু তেওঁৰ বোৱাৰী, মই গৈ আছোঁ। ভাল পাইছে, ভাল পাইছে, বহুত গৰম দিছে, ল'ৰা ছোৱালীকেইটা বহুত এক্সাইটেড, মানে জানুৱাৰ চাবলৈ বিৰাট এক্সাইটেড, নামিয়ে সুধিছে মোক যে কি কি দেখা পাম ইয়াত, কি কি হেৰি ৰাইন। This news is sponsored by United 21 Hotel and Resort Kaziranga. For assistance and bookings, talk to 8170011344. Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163. ফল চেলিঙৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান মা দুৰ্গা ফল চেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰ, অভিজ্ঞ ৰাজমিস্ত্ৰী আৰু ৰেহাই মূল্যত সামগ্ৰী পোৱা যায়। আহক বগাঘাট চহৰৰ হস্পিটেল ৰোডত থকা মা দুৰ্গা ফল চেলিং ৱৰ্কছ।